বৰষুণ নামি আহা না বৰষুণ, ৰুক্ষ পৃথিৱীৰ বুকুখন আকৌ এবাৰ জীপাল কৰিবলৈ, প্ৰকৃতিৰ সেউজীয়া অনাবিল সপোনবোৰক কঢ়িয়াই আনিবলৈ। আকাশৰ মেঘৰ মাদলত শুকুলা ডাৱৰৰ আঁচল ভেদি অমৃতৰ টোপালৰ দৰে নামি আহা বিজুলী ঢেৰেকণি খেলি। ধৰাৰ বুকুখন ধুই নিকা কৰিবলৈ আৱেগৰ ঢল হৈ নামি আহা না বৰষুণ। মুকুতাৰ মণিৰ দৰে জিৰ জিৰ কৈশোৰী উপচাই দিয়া না ধৰাৰ সপোনৰ গুঞ্জন। ৰিমঝিম সুৰৰ এজাক বৰষুণ হৃদয়ৰ কবিতা ৰূপে নামি আহা, শীতল পৰশেৰে পৃথিৱীৰ সমস্ত ধূলিকণা ধুই ইয়াত প্ৰেমৰ আলোড়ন সৃষ্টি কৰিবলৈ, গগনৰ বক্ষভেদী নামি আহা না বৰষুণ। হৃদয়ত মৰমৰ আবেগ সানিবলৈ ভগ্ন হৃদয়ৰ বিষাদ নাইকিয়া কৰিবলৈ, আৰু উকা কাগজত প্ৰেমৰ ৰাগিনী তুলিবলৈ নামি আহা না বৰষুণ। নৱ প্ৰেৰণা আৰু নতুন উদ্যম কঢ়িয়াবলৈ সেউজীয়াবোৰ জগাই চৌপাশ নিকা কৰি ভূপৃষ্ঠত নিভাঁজ সুবাসৰ জীপাল ৰহণ সানিবলৈ নামি আহা না বৰষুণ। অৰ্থহীন বেদনাবোৰক ধুই নিকা কৰিবলৈ, অতীতৰ মধুৰ স্মৃতি নিগৰাই আধৰুৱা সপোনবোৰক উজ্জ্বলাই তুলিবলৈ